আমাৰ সকলোৰে জীৱন বাটত কতনো ঘাত প্ৰতিঘাত আৰু ময়ো কোনো ব্যতিক্ৰম নহয় কিন্তু যেতিয়াৰ পৰা মই মূল্যৱান ৰত্নটি পৰিধান কৰিলোঁ তেতিয়াৰ পৰা মোৰ জীৱনলৈ নামি আহিল এক অভাৱনীয় পৰিৱৰ্তন মনত অভিনয় কৰা দুৰ্দান্ত হেঁপাহ পুহি ৰখাৰে পৰা ফিল্মফে বঁটা বিজয়ী হোৱালৈকে মোৰ জীৱনৰ সফলতা আঁৰত আছে ইবাইজেমছ গ্লোবেল গেলেক্সি জেমছ প্ৰাইভেট লিমিটেডৰ তৰফৰ পৰা ইবাইজেমছ পৃথিৱীৰ প্ৰথম এম আৰ পিযুক্ত ব্ৰেণ্ড বিশুদ্ধতা গ্যারান্টি প্রদান করা অমূল্য রত্ন স্ট্রেট ফ্রম দ্য মাইন্স টু দ্য মার্কেট ইবাইজেমস ওয়ান নেশন ওয়ান প্রাইস